সাংবাদিক এজনক মই মঞ্চৰ পৰা মানে বাহিৰ কৰি দিছো। নমস্কাৰ, মই শ্ৰী কৰিশ্মা নাথ মহিলা পথ। আপোনালোকক আজি বিশেষ এটা কাৰণত ভিডিঅ'টো বনাব লগা হ'ল, যিহেতু পৰহিৰ পৰা সামাজিক মাধ্যমত এটি ভিডিঅ' মানে বহুখিনি চৰ্চা হৈ আছে, যিহেতু সামাজিক মাধ্যমত কোৱা হৈছে যে মানে সাংবাদিক এজনক মই মঞ্চৰ পৰা মানে বাহিৰ কৰি দিছোঁ, তেনেকৈ কৈছে। সচৰাচৰ কথাটো হ'ল কি, আমাৰ সেইদিনাখনে পৰহি বঙাইগাঁৱৰ বৈতামাৰীত নাম আছিলে, যিহেতু যথেষ্টখিনি জনসমুদ্ৰ হৈছে আমাৰ, অলপ জাইপাতে যথেষ্টখিনি দূৰ আছে, জাইপাতে অলপমান দেৰি হ'ল, সেইবাবে তেওঁলোকে যাৰ ঘৰত আমাক মানে প্ৰথমতে বহিব দিলে, তেওঁলোকৰ ঘৰত সামাজিক মাধ্যমৰ মানুহকেইজন গ'ল। গৈ উঠাৰ পিছত তেওঁলোকে ক'লে যে কৰিশ্মা তোমাৰ এটা আমি ইণ্টাৰভিউ ল'ম। মোক ক'লো ঠিক আছে হ'ব, আপোনালোকে সোনকালে ইণ্টাৰভিউটো লওক, যিহেতু আমাৰো দেৰি হৈছে, মানুহখিনি ৰখি আছে। তেওঁলোকে ক'লে ঠিক আছে হ'ব, এনেকৈ কৈ আপোনাৰ 3 মিনিটমানৰ এটা বাইট এটা ল'লে। তাৰপাছত তেওঁলোকে ক'লে যে আমি নামৰ মাজতো তোমাৰ অলপ বাইট ল'ম। মই ক'লো ঠিক আছে, আপোনালোকে নামৰ মাজতো হ'লেও লৈ ল'ব পাৰিব। তাৰপাছত তেওঁলোকে ধুনীয়াকৈ কথা বতৰা পাতি আপোনাৰ নামৰ মাজতো ভিডিঅ' কৰি আছিলে। সচৰাচৰ মই প্ৰথমতে সেইদিনাখনে মহাভাৰতত কৰ্ণৰ জন্ম নামটি প্ৰথমতে পৰিৱেশন কৰিছিলোঁ, যিহেতু কৰ্ণৰ জন্মৰ নামটিত যেতিয়া মাক মানে মাক কুন্তী দেৱী কৰ্ণৰ কাষত যায়, তেতিয়া কৰ্ণই মানে মাকক কৈছিলে যে মই চিনি নাপাওঁ কোন কোন কুন্তী দেৱী, ইয়াৰ পৰা ওলাই যা ওলাই যা ওলাই যা, মানে তেনেকুৱাকৈ মানে খঙত কৈছে, যিহেতু কৰ্ণ এজন বীৰ আছিলে, গতিকে তেওঁক মানে ওলাই যাব দিয়া মানে এক্টিংটো মই সচৰাচৰ যিহেতু আপোনাৰ এন বি নিউজৰ ধনমণি ধনবিৰি সূত্ৰধাৰ, তেওঁ সাংবাদিক হয় এন বি নিউজৰ, গতিকে তেওঁ সেই মানে মঞ্চখনত উঠি ভিডিঅ'টো কৰি আছিলে আৰু ইফালেও সাংবাদিক আছিলে, যিহেতু তেওঁ ওচৰৰ পৰা ভিডিঅ'টো কৰি আছিলে, সেইবাবে মই তেওঁক মানে ৰাইজক স্পষ্টভাৱে মানে দেখুৱাবলৈ মানে তেওঁক মানে দেখুৱাই এনেকৈ কৈছিলোঁ। কিন্তু দাদাজনেও অলপ মানে যিহেতু তেওঁ গম নাপায় ভালকৈ, অলপ মানে মানে কি ক'লে কি নক'লে তেনেকুৱা হ'ল। তাৰপাছত মই সচৰাচৰ পিছৰ নামখিনি গাই গ'লো আৰু সেইটো প্ৰব্লেম নাই, কিন্তু তাতে উপস্থিত থকা সাংবাদিক কেইজন মানে মানে নিউজটো বেয়া মানে বেয়াকৈ বজাই দিলে যে সাংবাদিকজনক মই তাৰ পৰা মঞ্চৰ পৰা মানে উলিয়াই দিছোঁ বা বাহিৰ কৰিছোঁ, মানে ইয়াৰ পৰা মানে দুৰ্ব্যৱহাৰ কৰি উলিয়াই দিয়া বুলি তেনেকৈ ক'লে। এতিয়া আপোনালোকে চাওক, যিকেইজন মানে সামাজিক মাধ্যমৰ সাংবাদিকৰ কাৰণে আজি মই যথেষ্টখিনি ৰাইজৰ মাজত পৰিচিত হৈছোঁ, কাৰণ মই ক'ব গ'লে সামাজিক মাধ্যমৰ জৰিয়তে যথেষ্টখিনি ৰাইজৰ মাজত পৰিচিত হৈছোঁ আৰু ৰাইজে ইমানখিনি মৰম দিছে, গতিকে মোৰ এই সামাজিক মাধ্যমৰ সাংবাদিকক বেয়াকৈ ক'বলৈ মোৰ একো মানে প্ৰয়োজন নাই বুলি মই ভাবোঁ, কাৰণ তেওঁলোকে ইমান ধুনীয়াকৈ তেওঁলোকে ভিডিঅ' বনাইছে আৰু মই একো কোৱা নাই। আৰু যদি আপোনালোকে যদি সেই যিজন ব্যক্তিক কোৱা বুলি কৈছিলে, অৰ্থাৎ এন বি নিউজৰ ধনবিৰি সূত্ৰধাৰ, তেওঁৰ লগত মই কথাও পাতিছোঁ আৰু তেওঁ ধুনীয়াকৈ আমাৰ বিষয়ে ইনষ্টাগ্ৰামত পোষ্টো কৰিছিলে, আৰু যদি মই তেওঁক বেয়া ব্যৱহাৰ কৰিলোঁ হয়তো চাগে তেওঁ তেনেকুৱাকৈ নকৰিলে হয়, যদি আপোনালোকে এতিয়াও বিচাৰে হয়তো তেওঁ সেইখিনি কথা অৱগত কৰিব যে মই তেওঁক বেয়াকৈ কোৱা নাই, কিন্তু সামাজিক মাধ্যমত এনেকুৱাকৈ মানে আপোনাৰ সেইটো প্ৰচাৰ কৰি আছে যে মানে তেনেকুৱা ওলাই দিছে, যিহেতু অকল মোৰে নহয় সেই সাংবাদিক তথা দাদাজনৰো অলপ প্ৰব্লেম হৈছে, যিহেতু তেওঁকো দুৰ্ব্যৱহাৰ কৰা বুলি কৈছে আৰু মানুহবিলাকে তেওঁকো সুধি আছে মোকো সুধি আছে, গতিকে মইতো স্পষ্টভাৱে জনাওঁ যে মই এইটো তেওঁ একেবাৰে কোৱা নাই, আৰু যদি মই ক'লো হয় তেতিয়াহ'লে হয়তো চাগে তেওঁ মোক কিবা বেয়া ব্যৱহাৰ কৰিলে হয়। আৰু তাতে যিমান জনসমুদ্ৰ আছে বৈতামাৰীত, আপোনালোকে তেওঁলোকক সুধিলেও গম পাব যে এইটো মই তেওঁক ওলাই দিছিলোঁ নে, তেওঁ কিন্তু পিছতো ভিডিঅ'খিনি কৰি আছিলে, কিন্তু সামাজিক মাধ্যমত যিজন আপোনাৰ সাংবাদিকে এই ভিডিঅ'টো মানে প্ৰচাৰ কৰি দিলে, তেওঁ কিন্তু পিছৰ ভিডিঅ'খিনি নিদিলে। যদি আপোনালোকৰ যদি মই যদি সচৰাচৰ তেওঁক বাহিৰ কৰি দিছিলোঁ, তেতিয়াহ'লে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টি সামাজিক মাধ্যমত প্ৰচাৰ কৰক যে কৰিশ্মাই তেনেকৈ মানে সাংবাদিকক দুৰ্ব্যৱহাৰ কৰি মঞ্চৰ পৰা ওলাই দিছে, সেইটো আপোনালোকে স্পষ্টভাৱে আপোনালোকে আপোনাৰ বেছি নহয় আপোনাৰ 2 মিনিট বা 3 মিনিটৰ ভিডিঅ'টি আপোনালোকে পিছৰখিনি আপোনালোকে প্ৰচাৰ কৰক, তেতিয়াহ'লে হয়তো চাগে মই যদি ব্যৱহাৰ কৰিছোঁ তেতিয়াহ'লে মই নিজে মানি ল'ম। আৰু মই এইটো মোৰ বিশ্বাস আছে যে তেওঁলোকে ইমানখিনি কৰিব নালাগে, কাৰণ যিহেতু
টিআরপি কারণে যেটি করব না কারণ আপনাদেরকেও চাও যেটি শুদ্ধ হয় সেটিও প্রচার করব লাগে। গতি মই ভাবো আপনাদের যেদরে এই মানে বেয়াকে প্রচার করে আছে তেওঁকো মানসিক অশান্তি নিদিব আর মোকো নিদিব আর আহ্বান জানাইছো যদি আপনাদের সেই ভিডিওটি পিছরখিনি আছে তাহলে সেইখিনি পিছরখিনি প্রচার করব। আর যদি আপনার লাগে তাহলে মই এনবি নিউজর যিজন সাংবাদিকক কোয়া বলে কৈছিলে তেওঁৰো মই এটি মতামত আপনাদের মাজত আগবঢ়াম। ধন্যবাদ।